নমস্কাৰ, পুনৰ আদৰণি জনাইছোঁ। আজি আমি ভাৰতৰ জৈৱ বিচিত্ৰতাৰ বিষয়ে শিকিবলৈ গৈ আছোঁ। আপোনালোকে জানেনে, ভাৰত এখন নানা বিচিত্ৰতাৰে ভৰা দেশ। ইয়াত 45,000 প্ৰজাতিতকৈও অধিক গছ গছনি আৰু 91,000 প্ৰজাতি জীৱ জন্তুৰ পোৱা যায়। এয়া আচৰিত নহয়নে? তেন্তে জৈৱ বৈচিত্ৰতানো কি? এই নানা ধৰণৰ জীৱৰ গোটবোৰলৈ চোৱাচোন। অনুজীৱ, গছ গছনি, জীৱ জন্তুৰ আনকি মানুহলৈ গঠিত এই জৈৱ বৈচিত্ৰতা। এই বৈচিত্ৰতা জিনগত, প্ৰজাতিগত আৰু আনকি পৰিস্থিতিতন্ত্ৰ বৈচিত্ৰতাকো সামৰি লয়। গতিকে আহক আমি ভাৰতৰ বিভিন্ন ধৰণৰ পৰিস্থিতিতন্ত্ৰবোৰৰ ওপৰত অলপ চকু ফুৰাবলৈ আৰম্ভ কৰোঁ। বতৰ আৰু বিভিন্ন ধৰণৰ ভৌগোলিক বিভিন্নতাৰ বাবে ভাৰতত সৃষ্টি হৈছে উত্তৰ পৰ্বতৰ শৃংখলাৰ মাধ্যৰ দাঁত অৰণ্যবোৰৰ, পশ্চিমৰ শুকান মৰুভূমিৰ পূবৰ খাহনি পথাৰবোৰৰ আৰু দক্ষিণৰ উপকূলীয় পৰিস্থিতিতন্ত্ৰ। এই বিভিন্ন ধৰণৰ পৰিস্থিতিতন্ত্ৰবোৰৰ বাবে পৃথিৱীৰ 34টা জৈৱ বৈচিত্ৰ হটস্পটৰ ভিতৰত 4টা ভাৰতত পোৱা যায়। ই ইমান মনোমোহা। গতিকে আহক এতিয়া আমাৰ দেশত পোৱা কিছুমান সাধাৰণ আৰু কিছুমান অসাধাৰণ জীৱৰ বিষয়ে অনুসন্ধান কৰোঁ। আমি এই ভিডিঅ'টোৰ বাবে প্ৰতি প্ৰকাৰৰ মাত্ৰ এটাকৈ প্ৰজাতি বাছি লওঁ। গতিকে আমি স্তন্যপায়ীৰে আৰম্ভ কৰিম। ইয়াত বহু প্ৰকাৰৰ আছে দেখোন। হলো বান্দৰকে বাছি লওঁ তেন্তে। হলো বান্দৰটো চিনিব পাৰিছেনে? ঠিকেই, আমাৰ ভাৰতত পূবত থকা চিৰসেউজ অৰণ্যবোৰত ইয়াত পোৱা যায়। হলো বান্দৰ ভাৰতত পোৱা একমাত্ৰ চুটিনেজীয়া বান্দৰ, মনোমোহা নহয়নে? এতিয়া উৰাৰ সময়। আহক আমাৰ দেশৰ চৰাইবোৰ বিচাৰি যাওঁ। আমি দেখা ইমান প্ৰকাৰৰ চৰাইৰ প্ৰজাতিৰ ভিতৰত আপোনালোকে বাৰু গ্ৰেট ইণ্ডিয়ান বাষ্টাৰ্ডটো চিনাক্ত কৰিব পাৰিবনে? ঠিকেই কৈছে, আমাৰ দেশৰ গুল্মভূমি আৰু মৰুভূমি অঞ্চলত পোৱা যায়। গ্ৰেট ইণ্ডিয়ান বাষ্টাৰ্ডটো অতি বিলুপ্তপ্ৰায় চৰাই। ই পৃথিৱীৰ আটাইতকৈ গধুৰ উৰণীয়া চৰাই প্ৰজাতিবোৰৰ ভিতৰত অন্যতম। ই ইমান ওখলৈ উৰিব পাৰে ভাবি আচৰিত হৈছে। ক্ৰুক ক্ৰুক। এতিয়া আমি ভাৰতৰ উভচৰ প্ৰাণীবোৰৰ বিষয়ে জানিম। মই দেখিবলৈ অতি অচহুৱা কিন্তু অতি গুৰুত্বপূৰ্ণ প্ৰজাতি এটা ল'ব খুজিছোঁ, ইণ্ডিয়ান পাৰ্পল ফ্ৰগ। আপোনালোকে বাৰু ইয়াক চিনিব পাৰিছেনে? হয়, ঠিকেই কৈছে, ইয়াক কেৱল পশ্চিম ঘাট পৰ্বতত পোৱা যায়। কেৱল বাৰিষাৰ দিনতহে ইণ্ডিয়ান পাৰ্পল ফ্ৰগ দেখা যায় আৰু বেছিভাগ সময় মাটিৰ তলতে থাকে। এই ভেকুলীটো পিগ নোজ ফ্ৰগ বুলিও জনা যায়। কিয় বাৰু? এতিয়া আমাৰ সময় হৈছে সৰীসূপৰ দিশে বগোৱা বাই যোৱা। ঠিকেই আছে, আমাৰ সন্মুখত থকা ইমানবোৰ বিকল্পৰ ভিতৰত এটা চঞ্চল কেঁকুসাপ চকুত পৰিছে। আপোনালোকৰ বাৰু কেঁকুসাপটো চকুত পৰিছেনে? হয়, ঠিকেই, অসমৰ অৰণ্যবোৰত ইয়াক পোৱা যায়। কেঁকু কেঁকু শব্দৰ কৰে বাবে এই ৰংচঙীয়া প্ৰাণীবিধৰ নাম কেঁকু হৈছে। মোৰ পিছত ক'বানে কেঁকু কেঁকু? আমাৰ এতিয়া সময় হৈছে ভাৰতবৰ্ষত বিস্তৃত হৈ থকা বিভিন্ন ধৰণৰ মেৰুদণ্ডহীন প্ৰাণীৰ বিষয়ে জনাৰ। আৰু মই এই আটাইবোৰৰ ভিতৰত আটাইতকৈ বেছি ৰংচঙীয়াটো বাছি লওঁ, ছাডন বাৰ্ডৱিং। চিনাক্ত কৰিব পাৰিবানে? হয়, ঠিকেই কৈছে, ইয়াক কেৱল পশ্চিম ঘাট পৰ্বততহে পোৱা যায়। ছাডন বাৰ্ডৱিং হৈছে ভাৰতত পোৱা আটাইতকৈ ডাঙৰ পখিলা। কিমান ডাঙৰ হ'ব পাৰে বাৰু? বাহ, এইটো কিমান যে ধুনীয়া যাত্ৰা আছিল। কিন্তু ভাৰতৰ এনে মনোমোহা জৈৱ বৈচিত্ৰ আমি কেনেকৈ সংৰক্ষণ কৰিব পাৰোঁ? সংৰক্ষণৰ বাবে আমাৰ বন্যপ্ৰাণী সংৰক্ষণ আইন 1972 আছে। আপোনালোকে পৰ্দাত থকা এই জন্তু, চৰাই, গছ গছনিবোৰক চাওক। ইহঁতৰ আকাৰ যিমানেই নহওক কিয়, আটাইবোৰে এই আইনৰ অধীনত সুৰক্ষিত। এই আইনখনে এই জীৱবোৰক সুৰক্ষা প্ৰদান কৰে। আপোনালোকে জানেনে, মানুহৰ বাদে
বেছি সরবরাহ হওয়া প্রাণীবিধর নাম তো কি বন্ধ তেতিয়া হলে এই আইনখনৰ বাৰু আমার চারিওকাশে থকা এনে সাধারণ অপূর্ব প্রাণীবূরক কেনেকৈ সুরক্ষা দিয়ে ইয়ার বাবে কিছুমান বিশেষ অঞ্চল আছে যা সংরক্ষিত অঞ্চল বোলা যায়। এই অঞ্চল সমূহ বিভিন্ন প্রজাতির বন্যজীবন বাসস্থান হিসাবে ব্যবহার হয় আর ই পরিবেশ সমতা বজায় রখাত সহায় করে। বিভিন্ন ধরনের নীতি নির্দেশনা আদির উপর নির্ভর করে সংরক্ষিত অঞ্চল সমূহ বিভিন্ন প্রকারের ভাগ করা হয়। ভারতবর্ষ 101 ন্যাশনাল পার্কস, 553 ওয়াইল্ড লাইফ সেঞ্চুরিজ, 86 কনজারভেশন রিজার্ভ, 163 কমিউনিটি রিজার্ভ আর 25 মেরাইন প্রটেক্টেড এরিয়াজ আছে। গতি এজন ছাত্র হিসাবে তোমার চারিওকাশে থাকা এই অপূর্ব জৈব বৈচিত্রতার রক্ষা করবর কারণে আপনাদের কি করব পারে জন্তুর অঙ্গর পরা তৈয়ার করা সামগ্রী ক্রয় নকরি আর বজারের পরা সামগ্রী ক্রয় করতে সাবধানতা লই আপনাদের দায়িত্ব পালন করব পারে। স্থানীয় গছ গছনি রোপণ করে সাফাই কার্য আদি দরে সরু সরু পদক্ষেপ হাতত লব পারে। সকলে এক পৃথিবী এক ঘর অনুষ্ঠানের জড়িয়ে এক সেউজ জীবনের শৈল্য গ্রহণ করব পারে, দায়িত্বশীল নাগরিক আর প্রকৃতি সংরক্ষক হব পারে। ধন্যবাদ সকলকে, আকো লগ পাম।